নগাঁও কমলা দেবী টু ডি স্মৃতি ভবনত কুহি অনুষ্ঠানৰ আয়োজন। নগাঁও কমলা দেবী টু ডি স্মৃতি ভবনত নগাঁও জিলা সাহিত্য সভাৰ উদ্যোগত তথা কুহি উপসমিতিৰ সৌজন্যত কুহি অনুষ্ঠানটিৰ আয়োজন কৰা হয়। নগাঁও জিলা সাহিত্য সভা আৰু কুহি উপসমিতিৰ উদ্যোগত মুঠ 64টা শাখাৰ 2জনকৈ শিশুৱে এই অনুষ্ঠানটিত অংশগ্ৰহণ কৰে। উল্লেখ্য যে শিশুসকলৰ প্ৰতিভা বিকাশৰ কাৰণে এখন মঞ্চ দিয়াৰ স্বাৰ্থত এই অনুষ্ঠানটিৰ আয়োজন কৰা হৈছে আৰু এই অনুষ্ঠানটি নগাঁও জিলা সাহিত্য সভায় সাফল্যমণ্ডিত কৰাৰ চেষ্টা কৰাৰ লগতে অনুষ্ঠানটিত অংশগ্ৰহণ কৰা শিশুসকলক এখনকৈ মানপত্ৰ প্ৰদান কৰা হ'ব বুলি জানিবলৈ দিয়ে নগাঁও জিলা সাহিত্য সভাৰ বিষয়ববীয়াগৰাকীয়ে। আমাৰ নগাঁও জিলা সাহিত্য সভাৰ এটা কুহি উপসমিতি আছে। সেই কুহি উপসমিতিত আমি সৰু সৰু ল'ৰা ছোৱালীবিলাকক, ক্লাছ নাইনলৈকে পঢ়া ল'ৰা ছোৱালীবিলাকক আমি বিভিন্ন দিশত আগুৱাই নিয়াৰ কাৰণে চেষ্টা কৰি আহিছোঁ 2013 চনৰ পৰা। গতিকে এইটো বৰ্ষত আমি মই আৰু জ্যোতিকামণি, মই হ'লোঁ সভাপতি আৰু জ্যোতিকামণি হ'ল, জ্যোতিকামণি দাস হ'ল হেৰি ছেক্ৰেটাৰী, তেওঁ আহ্বায়িকা, আৰু আপোনাৰ নামটো কি আছিলে? মীনা বৰা। মীনা বৰা তেখেতে হ'ল উপসভাপতি। আমি এতিয়া সুন্দৰ অনুষ্ঠান কৰি আছোঁ, 35টাৰ ওপৰ বেছি অনুষ্ঠান আছে আমাৰ, আৰু প্ৰায় 400মান মানুহক গোট খাইছে ইতিমধ্যে, গাৰ্জেনসকল আহিছে আৰু তেওঁলোকৰ, আমি ল'ৰা ছোৱালীখিনি আগুৱাই নিবৰ কাৰণে চেষ্টা কৰি আছোঁ। আৰু মোৰ লগত আৰু আছে নগাঁও জিলা সাহিত্য সভাৰ ছেক্ৰেটাৰী সম্পাদক ৰেৱত হাজৰিকা, তেখেতৰ পৰা আপোনালোকে দুআষাৰ হেৰি ল'ব পাৰে। আৰু আমি এনেদৰে অনুষ্ঠান আমি কৰি আছোঁ আৰু কৰি থাকিম, আৰু আগলৈ আমি কুহি অনুষ্ঠানৰ ওপৰত আমি আলোচনী ওলাম আৰু কৰ্মশালা, বিহুৰ বা বেলেগ বেলেগ নৃত্যৰ বা বেলেগ বেলেগ নাটকৰ এইবিলাকৰ আমি অনুষ্ঠান পাতি ল'ৰা ছোৱালীবিলাকক আগুৱাই নিম। এতিয়ালৈকে 200মান হ'ব, 200 এতিয়ালৈকে 200 হ'ব, আৰু ইতিমধ্যে 20-25টামান আইটেম আমাৰ ইতিমধ্যে গৈছে। তাৰ লগত তাৰ প্ৰথমে আপোনাৰ আমাৰ চিৰচেনী ভাষা জননীৰে আমি আৰম্ভ কৰিছোঁ, আৰু প্ৰথমে বন্তি প্ৰজ্বলন মঞ্চ মুকলি সেইখিনিতো হৈছে, আৰু আমি যোগৰ এটা অনুষ্ঠান ৰাখিছোঁ কাৰণ যোগটো বহুত দৰকাৰী আজিকালি। তাৰপিছত আমি বৰগীত, লোকগীত, আধুনিক গীত, ভূপেন্দ্ৰ সংগীত আৰু জ্যোতি সংগীত, আৰু সেইবিলাকৰ ওপৰত আমি নৃত্য কৰাইছোঁ, আৰু সত্ৰীয়া নৃত্য আছে আৰু নাটকো আছে আমাৰ, আৰু দিহানাম বিয়ানামো আছে। গতিকে আমি সকলো দিশতে মানে ল'ৰা ছোৱালীখিনিক আগুৱাই নিবলৈ চেষ্টা কৰিছোঁ, ল'ৰা ছোৱালীৰ প্ৰতিভা বিকাশত আমাৰ মানে সাহিত্য সভাৰ কেইবাটাও উপসমিতি আছে, তাৰ ভিতৰত কুহি উপসমিতি, যি শিশুৰ কাৰণে, তেওঁলোকৰ সৰ্বাংগীন বিকাশৰ কাৰণে অসম সাহিত্য সভাই বিভিন্ন পন্থা হাতত লয়। সেই অনুপাতে আমি নগাঁও জিলা সাহিত্য সভাৰ কুহি উপসমিতিৰ উদ্যোগত আজি আমাৰ প্ৰতিটো শাখাৰ, আমাৰ প্ৰায় 64টা শাখা আছে, প্ৰতিটো শাখাৰ পৰা 2-3জন শিশু আহিছে। তেওঁলোকৰ বিভিন্ন প্ৰতিভা যি আছে, প্ৰতিভা বিকাশৰ কাৰণে আমি কৰিছোঁ, আৰু তেওঁলোকক এখন মঞ্চ দিয়া হৈছে আৰু এংকৰগৰাকীও তেওঁলোককে দিয়া হৈছে যাতে শিশুসকলে কৰে। আমাৰ ডক্টৰ থুনুকলিতা বাইদেউ বন্তি প্ৰজ্বলন কৰিছিল আৰু নাট্যকাৰ আমাৰ ভূপেন হাজৰিকাদেৱে তেখেতে মঞ্চ মুকলি কৰি গৈছে। ইতিমধ্যে আমাৰ বৰ সুন্দৰ অনুষ্ঠান হৈছে, আমাৰ উপসমিতি যিখন আছে তেখেতৰ বাইদেউহঁতে বৰ সহজে কামখিনি কৰিছে আৰু আমি তেওঁলোকক মানপত্ৰৰে আমি তেওঁলোকৰ অংশগ্ৰহণ কৰাৰ কাৰণে আমি তেওঁলোকক শুভেচ্ছা পত্ৰ দিম আৰু গোটেই অনুষ্ঠানটি সৰ্বাংগীন উন্নতিৰ কাৰণে আমি যিমান পাৰোঁ নগাঁও জিলা সাহিত্য সভাই চেষ্টা কৰিম আৰু আপোনালোকে আহি আমাৰ মাজত এই বাৰ্তাটো অসমবাসীলৈ প্ৰেৰণ কৰাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। নগৰৰ পৰা নিতুল দাসৰ ৰিপৰ্ট, নিউজ মেগনেট, এনি